Welcome to my channel Assamese Dictionary. Loi ahisu apunalokor karone ekdom important topic tenses and use. Aru ami ek discussion korim sompurno okhomia. Ingraji hikiboloi ami bhoy koru. Etia aru apunaloke bhoy khabo nalage. Karon ami ingraji hikim sompurno okhomia bhasha byabohar kori. Okhomia bhasha janili ingraji ami hikibo parim. Ahok ami keneko hiku chau. Tensor tinta bhag apunaloke jani present tense past tense aru future tense aru prottekta tensore sarita koi bhag thake he bhag keta hoise simple present present continuous present perfect continuous eketa hoise present tense or bhag he ekedore past tense or bhag hoise simple past past continuous past perfect continuous tense. Future tense to tenekoi simple future, future continuous, future perfect and future perfect continuous tense. Imanbur bhag dekhi apunaloke bhoy khabo nalage. Sarita koi part thake, ei sarita koi partor apni first time nam tu monot rakhile hoi gol. Thik ache. Eti ami start korim simple present tense. Simple present tense kenekoi sinakto koribo aru kenekoi byabohar koribo tar niyom ase first niyom nitto khushi kam ba routine kisuman kam ami khodai routine byabohar koriba kisuman time follow kori ami koru moi khodai 5ta bajat jimoloi jao mane ratipua 5ta bajat moi khodai ki jimoloi jao ei bakkotu jodi moi ingrajit likhibo lage khodai simple present tense ot likhim কারণ মই নির্দিষ্ট টাইম ফলো কৰি রুটিন মেইনটেইন কৰি জিমত গৈ আছো আমি আৰু এটা উদাহৰণ লৈছো প্ৰতিদিনে হি স্কুললৈ যায় এই বাক্যটো দেখাৰ লগে লগে আমি গম পাব লাগিব যে এইটো হ'ব সিম্পল প্ৰেজেন্ট কাৰণ ইয়াত প্ৰতিদিনে মানে রুটিন মেইনটেইন হৈ আছে হি প্ৰতিদিনে স্কুললৈ যায় এই বাক্যটো সেইকাৰণে আমি সিম্পল প্ৰেজেন্ট টেন্সত লিখিব লাগিব He goes to school every day. Protidine he schoololoi jai. E bakkotu simple present tense ot ingrajit likhile hobo. He goes to school every day. E bakkotu moi ingrajit just ene etia likhi thoi disu. Amar etiar main uddeshyo hoise okhomia bakko eta kuntu tense ot ase ingraji bhashar. Sei tense tu ami janibo lagibo. এতিয়া আমি রুটিন ইউজ কৰি যেটো কাম কৰিম সেই বাক্যটো অসমীয়া ভাষাত দেখিলে আমি গম পাব লাগিব যে রুটিন ইউজ কৰি কৰা কামটো হৈছে সিম্পল প্ৰেজেন্ট ইংৰাজীত আমি কেনেকৈ লিখিম ইয়াৰ ফৰ্ম আমি নেক্সট ভিডিঅটো ডিটেইল ডিসকাশন কৰিম কাৰণ এতিয়া আমি জাস্ট আমি জানিব লাগিব কোনো এটা বাক্য কোনটো টেন্সত আছে আমি জানিলেহে তাক আমি লিখিব পাৰিম নহয় জানো নাজানিলেতো লিখিব নোৱাৰোঁ সেইকাৰণে আমি ফাৰ্ষ্ট টাইম আইডেণ্টিফাই কৰিব লাগিব এই বাক্যটো কোনটো টেন্সত হ'ব পাৰে চিম্পল প্ৰেজেণ্টৰটো চাৰিটা ভাগ আছে বাক্যটো দেখাৰ লগে লগে আমি গম পাব লাগিব এই বাক্যটো চিম্পল প্ৰেজেণ্ট টেন্সত আছে ইয়াৰ নিয়মবিলাক মই আপোনালোকক দি গৈছোঁ আৰু এটা এক্সাম্পল লৈছোঁ তাই প্ৰতিনিশা গল্পৰ কিতাপ পঢ়ে ইয়াতে প্ৰতিনিশা দেখাৰ লগে লগে আমি গম পাব লাগিব যে এই বাক্যটো চিম্পল প্ৰেজেণ্ট টেন্সত হ'ব কাৰণ নিৰ্দিষ্ট টাইম নির্দিষ্ট সময়তহে তাই কিতাপ পঢ়ি আছে মানে নির্দিষ্ট রুটিন মেইনটেইন কৰি আছে গতিকে এই বাক্যটো আমি সিম্পল প্ৰেজেন্ট টেন্সত লিখিব লাগিব অর্থাৎ এই বাক্যটো সিম্পল প্ৰেজেন্ট টেন্সত থাকা বুলি আমি কেনেকৈ গম পালোঁ ইয়াতে লিখা আছে প্ৰতিনিশা সিম্পল প্ৰেজেন্ট টেন্সত হ'ব সি রিড স্টোরি বুকস এভরি নাইট এই জাস্ট বাক্যটো মই এনে এতিয়া দি থৈ দিছোঁ পিছত আমি ডিটেইল ডিসকাশন কৰিম নেক্সট ভিডিঅ'টোত এতিয়া রুল নম্বৰ টু অভ্যাসগত কাম বা হেবিচুয়েল ওয়ার্ক যিবিলাক কাম আমি অভ্যাসতে কৰোঁ হেবিচুয়েল ওয়ার্ক যিবিলাক কাম হয় সেইবিলাক আমি সিম্পল প্ৰেজেন্ট টেন্সত লিখিব লাগিব বাক্য এটা লৈছোঁ তেওঁলোকে আবেলি ফুটবল খেলে মানে সিহঁতে ৰেগুলাৰলি ফুটবল খেলে এইটো হেবিট হয় তেওঁলোকৰ সেইকাৰণে এই বাক্যটো আমি লিখিব লাগিব সিম্পল প্ৰেজেন্ট টেন্সত সিম্পল প্ৰেজেন্ট টেন্সত লিখিলে হ'ব দে প্লে ফুটবল ইন দ্য আফটাৰনুন দে প্লে ফুটবল ইন দ্য আফটাৰনুন এতিয়া এই বাক্যটো এনে মনত ৰাখি থৈ দিব পিছত আমি ডিটেইল ডিছকাশ্যন ইয়াৰ ফৰ্মবিলাক আমি শিকি ল'ম নেক্সট বাক্যটো হৈছে মই সদায় ৰাতিপুৱা চাহ খাওঁ
মই সদায় ৰাতিপুৱা চাহ খাওঁ। ৰাতিপুৱা চাহ খোৱাটো হেবিট বা অভ্যাস, সেইকাৰণে এই বাক্যটো আমি চিম্পুল প্ৰেজেণ্ট টেন্সত লিখিব লাগিব। মই সদায় ৰাতিপুৱা চাহ খাওঁ, অৰ্থাৎ আই অলৱেজ টেক টি ইন দ্য মৰ্ণিং। নেক্সট আমি চাম ৰুল নম্বৰ 3, ইউনিভাৰ্চেল ট্ৰুথ, চিৰসত্য বাক্য। চিৰসত্য বাক্য দেখিলে আমি গম পাব লাগিব যে এই বাক্যটো আছে চিম্পুল প্ৰেজেণ্ট টেন্সত। এক্সাম্পল এটা লৈছোঁ, পূব দিশত সূৰ্য উদয় হয়। এই বাক্যটো চিৰসত্য বাক্য, কাৰণ পশ্চিম, উত্তৰ, দক্ষিণ দিশত হ'বই নোৱাৰে, পূব দিশতহে সদায় সূৰ্য উদয় হয়। এইটো হৈছে চিৰসত্য বাক্য বা ইউনিভাৰ্চেল ট্ৰুথ। ইয়াক আমি সেইকাৰণে চিম্পুল প্ৰেজেণ্ট টেন্সত লিখিব লাগিব। বাক্যটো দেখাৰ লগে লগে আমি গম পাই গ'লোঁ এই বাক্যটো হ'ব চিম্পুল প্ৰেজেণ্ট টেন্সত, কাৰণ এইটো চিৰসত্য বাক্য। ইয়াক এতিয়া আমি চিম্পুল প্ৰেজেণ্ট টেন্সত লিখিলে হ'ব, দ্য ছান ৰাইজেচ ইন দ্য ইষ্ট, দ্য ছান ৰাইজেচ ইন দ্য ইষ্ট। এই ভিডিঅ'টোত আমি তিনিটা নিয়ম ডিছকাশ্যন কৰিলোঁ। এই তিনিটা নিয়মত যদি কোনো বাক্য পৰে সেই বাক্যটো হ'ব চিম্পুল প্ৰেজেণ্ট টেন্স। ফাৰ্ষ্ট নিয়ম, নিত্যসূচী কাম বা ৰুটিন ইউজ কৰি কৰা কাম। নেক্সট, অভ্যাসগত কাম বা হেবিচুৱেল ৱৰ্ক। আৰু 3 নম্বৰ হৈছে ইউনিভাৰ্চেল ট্ৰুথ। এই তিনিটা ফৰ্মুলা মনত ৰাখক আৰু চিম্পুল প্ৰেজেণ্ট টেন্স আপোনাৰ হাতত। নেক্সট ভিডিঅ'ত আমি ডিছকাশ্যন কৰিম চিম্পুল প্ৰেজেণ্ট টেন্সৰ ফৰ্ম আৰু ইয়াক আমি কেনেকৈ ইংৰাজীত লিখিব পাৰোঁ। ধন্যবাদ।